Evicted মানুহক আকো পানি আৰু কিবা দিয়াটো আমাৰ চৰকাৰৰ কোনো তাত পলিসিৰ ভিতৰত নপৰে আইনক বিৰোধিতা কৰে তাক আকো আমি কেনেকৈ পানি খুৱাব পাৰো আমি হেতু কৰিব নোৱাৰো they have violated the law গটিকে আইন ভংগ কৰি মানুহক আমি আকো তাতে গৈ কেম্প পাতি তেওঁলোকক খোৱা বোৱা দি তেওঁলোকতে এভিকচনটো কৰিব নালাগিছিল আকো তেওঁলোকে আগতে নিজৰ খৰচত খাইছিল তাতে এতিয়া চৰকাৰৰ খৰচত খাব কথাটো উল্টা হ'ল দেখোন ৰাস্তাৰ কাষত বহি থাকিলে মইতো আৰু সেকেন্ড টাইম তাতে এভিকচন কৰিব লাগিব আজি আমি গৰ্মেণ্টৰ পৰা আকৌ কৈছো যে ভাই ৰাস্তাত বহি নাথাকিব আমি লেণ্ডলেছক কিয় সংস্থাপন কৰিম লেণ্ড ঠেকা মানুহক সংস্থাপন কৰিব পৰা নাই আমি আইন ভংগকাৰী মানুহক কিয় সংস্থাপন কৰিম এটা মই যদি আকৌ এভিকচন কৰা মানুহখিনিক যদি লৈ পেলাই আকৌ ৰিলিফ কেন পানী খুৱাব খোজো তাতকৈ এভিকচন কৰিবই নালাগিছিলে তে এভিকচন কিয় কৰিলো সেইটোতো কোনো কথা নহয় এভিকচন এভিক্টেড মানুহক ৰিলিফ কেম্প পাতাটো আমাৰ কোনো মেনুৱেলে নকয় এটা মই এভিক্টেড মানুহৰ কাৰণে ৰিলিফ কেম্প কেনেকৈ পাতিব পাৰোঁ সেইটোতো কোনো মেনুৱেলতে নাই মই পইচা ক'ৰ পৰা দিম আপোনালোকেতো কোনো বাজেটে চেংচন কৰা নাই সেইটো কথাৰ কাৰণে এটা যদি আপুনি কৈছে যে মই বিস্লাৰি বটল দিব লাগে সেইটো মই নোৱাৰো দিব সেইটো মই ক্লিয়াৰ কৈছো পানী খোৱাৰ কোনে বাধা এভিক্টেড এভিক্টেড মানুহক মই কেনেকৈ পানী খোৱাম আণ্ডাৰ হোৱাত ল পানী খোৱাত বাধাটো দিয়া নাই তাতে জল জীৱন মিছনৰ পানী আছে তাতে পানী টেংকি আছে তাতে পুখুৰী আছে নল নদী আছে অসমীয়া মানুহেতো তেনেকেই পানী খায় উপাধ্যক্ষ মহোদয় এই মানুহখিনিৰ কাৰণে আজি কন্দাটোতকৈ কামত থাকোঁতে মাটি পট্টাটো দি দিব লাগিছিল মানুহ সেই কথাখিনি যদি হয় তেতিয়া মই ভাবোঁ যে তেওঁলোকৰ যিটো দৃষ্টিভংগী সেই দৃষ্টিভংগী আমাৰ লগত নিমিলিলেও সদ্যহতে বতৰ দবাৰ ক্ষেত্ৰত যিখিনি কথা হৈছে সেইখিনি বৰ দুখ লগা হৈছে আকাশে বতাহে মুকলি আকাশৰ তলত সৰু সৰু ল'ৰা ছোৱালী আছে পৰীক্ষা চলি আছে পঢ়া শুনা কৰিব পৰা নাই আমাৰ দোকান দি আছিল সেই দোকান ঘৰ ভাঙি দিছে মানুহৰ চলিব পৰা নাই এই কথাখিনি যদি অলপ চাই সেইটো এটা চাবৰ কাৰণে অনুৰোধ কৰিছোঁ আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই অলপ কেতিয়াবা চাব মই এনেই অনুৰোধেই কৰিছোঁ 75 বছৰ কংগ্ৰেছৰ কথা কৈছে তাৰ পৰা 14 বছৰ ছমাহ কিবা কাৰণত বাদ দিব পাৰে নেকি অকণমান চাবৰ কাৰণে অধ্যক্ষ মহোদয় 75 বছৰে কংগ্ৰেছ দিল্লী নহ'লে অসমত আছিলে বাদ দিয়াৰ অৱস্থাটো নাই দ্বিতীয় কথা যে এভিক্টেড মানুহক আকৌ পানী আৰু কিবা দিয়াটো আমাৰ চৰকাৰৰ কোনো তাত পলিসিৰ ভিতৰত নপৰে এটা আপোনালোক কালি গৈছিল আপোনালোক দিয়ক সেইটো এন জি অ'ৰ কাম যোনে আইনক বিৰোধিতা কৰে তাক আকৌ আমি কেনেকৈ পানী খুৱাব পাৰোঁ আমি সেইটো কৰিব নোৱাৰোঁ আমি মেডিকেল ট্ৰিটমেণ্ট কৰিব পাৰোঁ কাবাক কিন্তু তাতে গৈ পেলাই কেম্প বহুৱাই এইটো ফ্লাড ৰিলিফ কেম্প আমি কৰিব নোৱাৰোঁ এইটো আপোনালোক কালি গৈছিল আপোনালোকে আগবাঢ়ি যাওক ব্যক্তিগতভাৱে ময়ো যি কৰিব লাগে কৰিম কিন্তু চৰকাৰৰ দৃষ্টিভংগীত they have violated the law গতিকে আইন ভংগ কৰি মানুহক আমি আকৌ তাতে গৈ কেম্প পাতি তেওঁলোকক খোৱা বোৱা দি তেওঁলোকতে এভিকচনটো কৰিব নালাগিছিল আকৌ তেওঁলোকে আগতে নিজৰ খৰচত খাইছিল তাতে এতিয়া চৰকাৰৰ খৰচত খাব কথাটোৰ উল্টা হ'ল দেখোন দে উইল বিকাম গেষ্ট অফ গভৰ্ণমেণ্ট নাও ফ্ৰম দ্য এভিকচন চ' তেনেকুৱা ব্যৱস্থা নাই কিন্তু সেই জিলাৰ সন্মানীয় বিধায়িকাই যিখিনি মানুহ সঁচাই লেণ্ডলেছ ইট ইজ এ কণ্টিনিউৱাছ প্ৰচেছ তেওঁলোকৰ আবেদন ডি চিত গৈ দি দিয়ক তাত এল এ চি বহিব ডিচাইড কৰিব য'ত মাটি আছে বিধায়িকাই দেখুৱাই দিয়ক যে এইখিনি মাটিৰ এটা পৰিচনত আমি লেণ্ডলেছ মানুহ এইখিনিক বহুৱাম গভৰ্ণমেণ্টে এছ বি ৰিপৰ্ট ল'ব কোন জোঁৱাই ক'ৰ পৰা আহিছিল তাতে মাটি আছেনে নাই ইট ইজ এ টাইম কনজিউমিং প্ৰচেছ বাট আমি যেনেকৈ গৰু খুটিত আমি কৰি দিছোঁ যিকেইজন অৱশিষ্ট মানুহ ৰখি গৈছিলে কোনো ব্যৱস্থা নাই অৱশিষ্ট মানুহখিনিক আমি কৰিব পাৰোঁ এতিয়া ৰাস্তাৰ কাষত বহি থাকিলে মইতো আৰু ছেকেণ্ড টাইম তাতে এভিকচন কৰিব লাগিব আজি আমি গভৰ্ণমেণ্টৰ পৰা আকৌ কৈছোঁ যে ভাই ৰাস্তাত বহি নাথাকিব কাৰণ আমি ছাফিচিয়েণ্ট ৱাৰ্ণিং দিছোঁ যে আপোনালোক যাওক তাৰ পৰা মেক্সিমাম মানুহ গুচি গৈছে যিখিনি মানুহ লেণ্ডলেছ তেওঁলোকৰ ক্ষেত্ৰত বিধায়িকাই আগভাগ ল'ব লাগিব কপুলাৰ ফিল আপ কৰিব লাগিব প্লিজ আমি লেণ্ডলেছক কিয় সংস্থাপন কৰিম লেণ্ড ঠেকা মানুহক সংস্থাপন কৰিব পৰা নাই আমি আইন ভংগকাৰী মানুহক কিয় সংস্থাপন কৰিম বসুন্ধৰা দিছোঁ বসুন্ধৰা পৰ্টেলত আবেদন কৰিব আজি আমাৰ কিমান মানুহৰ অসমত মাটি নাই সেইবিলাক মাটি নোহোৱা মানুহক গভৰ্ণমেণ্টে ৰিলিফ কেম্পত আনি খুৱাব নেকি এইটো নিয়ম আছে যে বসুন্ধৰাৰ পৰ্টেল আছে পৰ্টেলত আবেদন কৰিব মানুহে কপুলাৰ ফৰ্ম দিব বিধায়িকাই নেতৃত্ব ল'ব
বিধায়িকায় নেতৃত্ব লৈ পেলাই মানুহখিনিক মাটি দিওয়ার ব্যবস্থা করিব তেওঁৰ সমষ্টিৰ যদি হয় তেনেকে মোৰ সমষ্টিৰ মানুহ যেতিয়া মাটি নহয় মই এখিনি কাম কৰো তাৰ কাৰণে মানুহে মোক ভোট দিয়ে এটা মই যদি আকৌ এভিকশন কৰা মানুহখিনিক যদি লৈ পেলাই আকৌ রিলিফ কেন পানী খুৱাব খুজো তাতকৈ এভিকশন কৰিবই নালাগিছিল তে এভিকশন কিয় কৰিলো সেইটোতো কোনো কথা নহয় যদি কিন্তু গৰমেন্টে স্থায়ী যেটো সমস্যাৰ সমাধান যে ইয়াৰ ভিতৰত 200 ঘৰ মানুহ আছিল 200 ঘৰ মানুহৰ 100 ঘৰত ঘৰ আছে ঢিঙত 100 ঘৰৰ ৰূপহিত 100 ঘৰৰ খোৱালকুছিত তেওঁলোক যাব সেকি সেকি বোলে এই 25 জন মানুহৰ কতো ব্যৱস্থা নাই বটদ্ৰবা সমষ্টিৰ বিধায়িকা মহোদয়ে তেওঁৰ সমষ্টিৰ মাটি আমাক উলিয়াই দিব যে সত্তৰ পৰা দূৰত এই মাটিত আপোনালোকে এই 25টা পৰিয়ালক সংস্থাপন দিয়ক ডিচিয়ে একচেপ্ট কৰিব মাটিৰ পট্টা বিধায়িকাই মিটিং পাতি আনুষ্ঠানিকভাৱে বিতৰণ কৰিব এইটোৱে প্ৰক্ৰিয়া এই প্ৰক্ৰিয়াত আমি খুওৱা বোৱাৰ কথাটো ক'ৰ পৰা আহিলে তেনেকে খুওৱা বোৱা হলেতো আজি যাৰ চাকৰি নাই তাকো আমি খুৱাব লাগিব যাৰ অন্ন নাই ব্ৰস্ত নাই তাকো আমি খুৱাব লাগিব তেওঁলোকে অৰুণোদয়ত আবেদন কৰক মই অৰুণোদয় কৰি দিম যিটো যদি দুখীয়া মানুহ হয় 6000 অৰুণোদয় গৈছে বটদ্ৰবাত বিধায়িকা মহোদয়ে তাৰ পৰা অৰুণোদয় দিয়ক মানুহখিনিক স্কিমত দিব লাগিবতো এভিকশন এভিক্টেড মানুহক ৰিলিফ কেম্প পাতাটো আমাৰ কোনো মেনুৱেলে নকয় এটা মই এভিক্টেড মানুহৰ কাৰণে ৰিলিফ কেম্প কেনেকৈ পাতিব পাৰোঁ সেইটোতো কোনো মেনুৱেলতে নাই মই পইচা ক'ৰ পৰা দিম আপোনালোকেতো কোনো বাজেটে চেংচন কৰা নাই সেইটো কথাৰ কাৰণে নেচাৰেল ডিজাষ্টাৰৰ কাৰণেহে ৰিলিফ কেম্প হ'ব পাৰে গতিকে এইটো ক্ষেত্ৰত সমস্যাৰ সমাধান এটাই লিষ্ট কৰক এম এল এ কষ্ট কৰিব লাগিব বিধায়িকা মহোদয়ে মানুহখিনিৰ লগত বহক কাৰ কাৰ ক'ত নাই কি আছে কি নাই উলিয়াওক উলিওৱাৰ পিছত একেবাৰে যিখিনি লেণ্ডলেছ মানুহ সেইখিনি মানুহৰ দায়িত্ব চৰকাৰে পাৰ্যমানে ল'ব কিন্তু তাত বিধায়িকাই সহায় কৰিব লাগিব বটদ্ৰবাৰ সমষ্টিৰে মাটি বিচাৰি উলিয়াই দিব লাগিব যে আপোনালোকে বহক আৰু নহ'লে ওচৰৰ বিধায়ক কেইজনে সহায় কৰিব লাগিব নুৰুল হুদা ডাঙৰীয়াৰ ওচৰত আমি হাত পাতিম নহ'লে আমাৰ লাহৰী ঘাটত আমি হাত পাতিম যে আপোনালোকে মাটি অলপ অলপ উলিয়াই দিয়ক তেওঁলোকে উলিয়াই দিব গতিকে তাতে আমি বহুৱাম সেইটো লৈ কোনো কথা নাই এটাই মই কৈছো যে চৰকাৰৰ জল জীৱন মিছনৰ পানী আছে পানীটো মানুহে কেনেকে খোৱা মই বন্ধ কৰিব পাৰিম তাৰে এতিয়া যদি আপুনি কৈছে যে মই বিছলাৰী বটল দিব লাগে সেইটো মই নোৱাৰো দিব সেইটো মই ক্লিয়াৰ কৈছো পানী খোৱাত কোনে বাধা দিছে বিছলাৰী দিব নালাগে পানী খোৱাত কোনে বাধা দিছে আপুনি ক'লে যে পানী খুৱাব মই পানী দিব নোৱাৰো কিন্তু পানী খোৱাত বাধা আছে বিছলাৰী খুৱাব নালাগে বিছলাৰী খুৱাব নালাগে কিন্তু এই আমাৰ যিটো পানী থাকে সেই পানী মানে কি বুজাইছে মই বুজি পোৱা নাই মই কৈ আছো যে কালি পানীৰ অভাৱত কেইটামান পৰিয়ালে এইটো পুখুৰীৰ পানী খাব পুখুৰীৰ পানী আমাৰ অসমীয়া মানে সদায় খায় যদি খায় সেইটো খোৱাটোত আপুনি কৈছে আমি কৈছো যে যদি পাৰা যায় যদি পাৰা যায় অধ্যক্ষ উপাধ্যক্ষ মহোদয় অলপ চাফা পানী খুৱাব কাৰণে যত্ন কৰিব লাগে সেই কথাটোকে মই এটাই কথা কৈ সেই কথাখিনিকে অনুৰোধ কৰিছো অধ্যক্ষ মই এটা কথাই বুজি নাপাওঁ যে এভিক্টেড মানুহক মই কেনেকে পানী খোৱাম মাণ্ডাৰ হোৱাত ল পানী খোৱাত বাধাটো দিয়া নাই তাতে জল জীৱন মিছনৰ পানী আছে তাতে পানী টেংকি আছে তাতে পুখুৰী আছে নল নদী আছে অসমীয়া মানুহেতো তেনেকেই পানী খায় কোনোবাটো বেলেগ কৰি আমাৰতো অসমখন মৰুভূমি নহয় যে পানীৰ অভাৱ আছে যদি সঁচাই মানুহৰ পানীৰ অভাৱ আছে আমি পানীৰ কথা মই ক'ব পাৰোঁ কিন্তু মোৰ লগত এনেকুৱা কোনো ৰিপৰ্ট নাই যে বটদ্ৰবা অঞ্চলত পানীৰ অভাৱ আছে যিকোনো মানুহৰ ঘৰত দমকলত গ'লে মানুহে পানী পাব সেইকাৰণে মই এটা কথা ক্লিয়াৰ কৈছোঁ যে যি মানুহে আজি আমি ইয়াত পানীৰ কথা কৈছো সেই মানুহে তেওঁলোকক মাটিৰ পট্টাও দিব পাৰিলোহেঁতেন আমি মানুহৰ পট্টা দিব পাৰিলোহেঁতেন মই কথাখিনি হাৰ্ছ কৰি কৈছো কিন্তু মোৰ মনটো ইমান হাৰ্ছ নহয় যি কৰিব লাগে আমি কৰিম আৰু ভিতৰুৱাকৈ বহুত মই ক'ব পাৰোঁ আজি গৰু খুটিৰ সময়তো আমি মানুহৰ প্ৰতি কি ধৰণে মানৱীয়তা কৰিছিলোঁ তাত আমি কেনেকে কি কৰিব লাগে আমি সদায় জানো সেইখিনি আমাৰ দায়িত্ব আমি আমাৰ চেনেলত আমি পালন কৰি থাকোঁ সেইটোলৈকে কোনো কথা নাই জানাই জানে এইবিলাক কথা সেইটো সেইবিলাক লৈ কোনো কথা নাই কিন্তু আইনৰ প্ৰভিজনটো এইটোৱে যে এভিক কৰা মানুহক আকৌ মই ৰিলিফ কেম্প পাতিব নোৱাৰোঁ তেনেকুৱা কোনো বাজেটত হেড অফ একাউণ্টে নাই সেইটো হ'ল আইনৰ কথা আৰু এই মানুহখিনিৰ উপাধ্যক্ষ মহোদয় এই মানুহখিনিৰ কাৰণে আজি কন্দাটোতকৈ
কামত থাকোতে মাটি পট্টাটো দি দিব লাগিছিল মানুহ।